প্রভিশন খাতি থাকতেই ঘোষ খাই গ্রেপ্তার এসআইসার এসআইসারে দাবি করার ধন লই দুর্নীতি নিবারকর জালত দুই কনিষ্টবল একে নিখাই সিএম ভিজিলেন্সে গ্রেপ্তার করিলে লাহরিঘাট থানার তিনি আরক্ষী নিকা নিযুক্তি পোৱাৰ পাছতে উপৰঞ্চি ধনঘটাৰ ফণ্ডিত নামিছিল এছ আই মুকুণ্ড উপাধ্যায় মায়ং থানাৰ পৰা লাহৰিঘাটলৈ বদলি হোৱাৰ পাছত সাহস বাঢ়ি গৈছিল এছ আই ছাৰৰ শেহতীয়াকৈ এটা গোচৰত গ্ৰেপ্তাৰ কৰা অভিযুক্তক জামিন দিয়াৰ টোপ দি আত্মীয়ৰ পৰা দাবী কৰিলে এক লাখ টকা আৰক্ষীৰ ধন দাবীত অতিষ্ঠ হৈ লগে লগে মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ কাষ চাপিল লাহৰিঘাটৰ বোৱালগুৰি গাঁৱৰ হাফিজুল ইছলাম হাফিজুলৰ কথা মতে বৃহস্পতিবাৰে নিশা লাহৰিঘাট থানাৰ আশে পাশে খাপ পিটিলে চি এম ভিজিলেন্সৰ দলে সকলো সাজু হোৱাৰ পাছত হাতত বিশ হাজাৰ টকা লৈ থানালৈ সোমাই গ'ল বিশেষভাৱে সক্ষম যুৱক হাফিজুল ইছলাম এছ আই মুকুণ্ড উপাধ্যায়ে বিশ হাজাৰ টকা কনিষ্টবল মিজানুল হকৰ হাতত তুলি দিয়াৰ মুহূৰ্ততে চলিল চি এম ভিজিলেন্সৰ অভিযান হাতে লোটে কনিষ্টবল মিজানুল হক আৰু সতীৰ্থ হীৰকজ্যোতি ডেকাৰ লগতে দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰিলে মূল অভিযুক্ত এছ আই মুকুণ্ড উপাধ্যায়ক বিশেষভাৱে সক্ষম যুৱক হাফিজুল ইছলামৰ তৎপৰতাৰ বাবে একে নিশাই তিনি আৰক্ষী গ্ৰেপ্তাৰ হোৱাৰ পাছত অস্বস্তিত পৰিছে মৰিগাঁও আৰক্ষী উৰে নিশা জেৰা কৰি পুৱাৰ ভাগত গুৱাহাটীলৈ তিনি আৰক্ষীক লৈ অনাৰ পাছত বোৱালগুৰি গাঁৱৰ হাফিজুল ইছলামৰ নিৰাপত্তাক লৈ আশংকা হৈছে পৰিয়ালৰ মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট